হেৰাটি ফুট শুনি হি য

ভাগত কুৰ হেৰা

What? Well, ইতিমধ্যে আহি আমাৰ মাজত উপস্থিত হোৱা আঞ্চলিক সভাপতি সম্পাদক উপলক্ষে আজি পবিত্ৰ অনুষ্ঠানত সময়ত ধৰ্মপ্ৰাম বা বৈষ্ণৱে জয় জৰিয়তে আপোনালোকে মই আন্তৰিক শ্ৰদ্ধাৰ অভিনয় কৰিছোঁ আজি পাথৰ মাজুলী যোৱাৰ আগতে আপোনালোকৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ যে আমাৰ নাৰায়ণপুৰ আঞ্চলিক শাখাই প্ৰায় জন্ম লগ্নৰ পৰাই এই ব্ৰহ্ম আঁচনি লৈ আহিছে আৰু আদিও অব্যাহত আছে আমাৰ ৰাজ্য তলত প্ৰসিক আজি এতিয়া মাহেকীয়ালৈ আগুৱাইছে বা সম্প্ৰসাৰণ কৰিছে যিকেই নহওক ইয়াৰ মূল লক্ষ্য আৰু উদ্দেশ্যটো হৈছে যে আমাৰ মহাপুৰুষৰ মহান অৱদান এই নামবোৰত আমি যদি প্ৰতিখন সমাজে প্ৰতি প্ৰাথমিক শাখাই বছৰত এবাৰো যদি এনেধৰণৰ ভাগৱত বা ব্যাখ্যা অনুষ্ঠান অনুষ্ঠিত কৰিব পৰা যায় তেতিয়াহ'লে এই অঞ্চললৈ এই সমাজলৈ এই পৰিৱেশলৈ কোনো ধৰণৰ বেয়া প্ৰতিক্ৰিয়াই প্ৰৱেশ কৰিব নাপায় পোহৰৰ কাষলৈ যেনেকৈ আন্ধাৰ আহিব নোৱাৰাটো বিজ্ঞান ধৰ্মটো বাস্তু সত্য ঠিক তেনেকৈ ভক্তি মানেই হৈছে পোহৰ আমাৰ এই ভক্তি আঁচনি এইটো আমি প্ৰাথমিক বুলিয়েই নহয় প্ৰতি ঘৰ গৃহস্থই যদি বছৰ এবাৰো আপোনালোকে এই অনুষ্ঠান অনুষ্ঠিত কৰিব পাৰে তেতিয়াহ'লে সেইখন ঘৰলৈ সেইটো বংশলৈ সেইটো পৰিয়াললৈ অনাগত দিনত কোনো ধৰণৰ বেয়া জীৱ আহিব নালাগে বৃদ্ধ পিতৃ মাতৃক বৃদ্ধাশ্ৰমলৈ পঠাই দিয়া শাহু কুঁৱাৰীৰ মাজত মনোমালিন্য হোৱা গাই ভাইৰ মাজত মনোমালিন্য হোৱা সীমাঘৰীয়া ওচৰ চুবুৰীয়াৰ মাজত মনোমালিন্য হোৱা জীৱ সেই ঠাইলৈ আহিব লাগে সেইকাৰণে আমাৰ নাৰায়ণপুৰ আঞ্চলিক শাখাই এই যি আঁচনি গ্ৰহণ কৰিছে আপোনালোক প্ৰত্যেকেই প্ৰতি প্ৰাথমিক শাখাই ইয়াৰ প্ৰতি সঁহাৰি জনাব লাগিব কাৰণ আমাৰ ভক্তিৰ বেদৰ দুটা মাৰ্গ আছে এটা সগুণ আৰু এটা নিগুণ এটা সকাম এটা নিষ্কাম এটা ভক্তি এটা নিৰ্বিহি এটা এটা মানে সোঁ এটা ভাৱ অৰ্থাৎ একেখন বেদৰে দুটা মাৰ্গ আছে তাৰ ভিতৰতে আমি কোন কোন মাৰ্গত আমি আগবাঢ়িব লাগে অৰ্থাৎ আমি নিৰ্গুণ মাৰ্গত আগবাঢ়িব লাগে আজি এই কৰ্ম আঁচনিটো নোলোৱাহেঁতেন আজি মাজৰ চাকৰি পাঠম শাখাই এই পবিত্ৰ দিনটোত এই ভক্তি আঁচনিটো নল'লেহেঁতেন এই আঞ্চলিকৰ কৰ্ম আঁচনিটো সফল ৰূপায়ণ কৰাৰ উদ্দেশ্যে আজি প্ৰাথমিকৰ সকলো বাট বৈষ্ণৱতে হাতে কামে লাগি এই অনুষ্ঠানটো সফল ৰূপায়ণৰ কাৰণে যিটো আপোনালোকে কায়িকভাৱে মানসিকভাৱে বৌদ্ধিকভাৱে যিটো ত্যাগ স্বীকাৰ কৰিছে আৰ্থিকভাৱে যিটো ত্যাগ স্বীকাৰ কৰিছে এইটোৱে হৈছে আমাৰ অক্ষয় পুণ্য আমাৰ বেদৰ মতে অক্ষয় পুণ্যই অৰ্থাৎ ঈশ্বৰৰ কৰ্মৰ কাৰণে আমি কায়িক মানসিক বৌদ্ধিক আৰ্থিকভাৱে যিটো ত্যাগ কৰিম

আজি এই কৰ্ম আঁচনিটোৱে ইমানবিলাক আত্মাক ঈশ্বৰৰ কথা শুনাত এটা সুবিধা প্ৰদান কৰিলে আজি আঁচনিটো নোহোৱাহেঁতেন আজি এই অনুষ্ঠানত সংকাসকলে নিজৰ নিজৰ বিষয়ৰ দায়িত্বত ব্যস্ত থাকিলে আজি সকলো কাম এৰি আঞ্চলিক ভাগ উৎসৱলৈ যাওঁ বুলি আপোনালোক ওলাই আহিলে গতিকে ফলত আমাৰ যিমানবিলাক দিন পাৰ হ'ল তাৰ ভিতৰত আজিৰ দিনটো আমাৰ কাৰণে উল্লেখনীয় হ'ল কাৰণ এই আজিৰ দিনটোত আমি অক্ষয় পূণ্য পৰকালৰ সম্পদ সংগ্ৰহ কৰিম আমি যিবোৰ সম্পদ এতিয়া জন্মৰ পৰা আজিৰ তাৰিখলৈকে সংগ্ৰহ কৰিছোঁ মাটি বাৰী ঘৰ দুৱাৰ ককা ঘৰ দুৱাৰ গাড়ী মটৰৰ পৰা ধৰি যিমানবিলাক সম্পত্তি আমি সংগ্ৰহ কৰিছোঁ সেইবোৰে আমি লগত কিনিব নোৱাৰোঁ বুলি কৈছে সেইবোৰ সম্পত্তি আমি লগত কিনিব নোৱাৰোঁ কিন্তু আজিৰ সম্পত্তিটো আমাৰ লগত যাব হৰিৰ ভগতী পৰম সম্পত্তি গৃহ কলোকে গৃহকাল প্ৰকলৰ কাৰণে আমাক আজি এই সম্পদ সংগ্ৰহত এই আঁচনিটোৱে আমাক গতিকে মই সকলোকে আহ্বান জনাব বিচাৰিছোঁ অনাগত দিনত এই কৰ্ম আঁচনিখিনি আপোনালোকে আমাৰ আপোনালোকে গৌৰৱ কৰিব পাৰিব যে আমাৰ সমীপৰ প্ৰতি জিলাবিলাকত আমাৰ এই নাৰায়ণপুৰ আঞ্চলিকৰ এই কৰ্ম আঁচনিয়েহে সম্প্ৰসাৰণ ঘটায় এতিয়া প্ৰায় অসমৰ বিভিন্ন প্ৰান্তলৈকে এটা যিটো সময়ত বিশ্বনাথ চাৰিআলিত ভাগৱত পাঠ ব্যাখ্য অনুষ্ঠান অনুষ্ঠিত হোৱা নাছিল তাত আজি প্ৰথম ভাগৱত পাত অনুষ্ঠান অনুষ্ঠিত কৰাৰ ফলশ্ৰুতিস্বৰূপে এতিয়া আপোনালোকে দেখা পাইছে অসমৰ যদি জিলা আমাৰ প্ৰাথমিক মানে সমগ্ৰ জিলাবিলাকৰ ভিতৰত যদি তুলনা কৰি চায় এতিয়া বিশ্বনাথ চাৰিআলিতে ভাগৱত চৰ্চা ব্যাখ্যা কৰাৰ মানুহৰ সংখ্যাটো বাঢ়িছে মহিলাসকলেও ব্যাখ্যা কৰি অসমত মানে প্ৰতিভা প্ৰকাশ কৰিবলৈ সক্ষম আছে কিন্তু এটা সময়ত তাত ভাগৱত কি বস্তুটো ভাগৱত দেখাই কি বস্তুটো নাছিলে সেইকাৰণে আমি নাৰায়ণ কৰাী গৌৰৱত কৰিব পাৰোঁ গতিকে মই এই কথাটো আপোনালোকৰ দৃষ্টি আকৰ্ষণ কৰিলোঁ দ্বিতীয়তে হৈছে যে আমাৰ এই ভাগৱত শ্ৰৱণে আমাৰ জীৱনলৈ আমূল পৰিৱৰ্তন আনে মনৰ এক ভাগৱত শুনিবলৈ সেইকাৰণে একো লাগে আমাৰ এই কথাটো ভাগৱততে উল্লেখ আছে আকৌ বন্ধ নাৰী সুত্ৰ হৈ গুণগুণ দুৰ্জন সজন হোৱে দুখী দুৰ্গ ভাগৱত শুনিলে অতি সন্তান নোহোৱা আইসকলে সুযোগ সন্তান হোৱাৰ যোগ্যতা লাভ কৰিব লাগে দুখীয়া মানুহ ধনী হৈ যায় আৰু দুশ্ৰ মানুহ শান্ত হৈ যায় সেইকাৰণে ভাগৱতৰ মাহাত্মী গতিকে ই অলপ লৌবিক কৰি দিব পাৰে এই কাৰণেই আমি অতি গুৰুত্ব সহকাৰে এই কৰ্ম আঁচনিৰ প্ৰতি আমি সহযোগিতা আগবঢ়াব লাগিব গতিকে আপোনালোকে বিষয়টো বিয়াৰ পৰা ধৰি সকলোৱে যাতে এই কৰ্ম আঁচনিটো আমাৰ নাৰায় আঞ্চলিকত আমি অব্যাহত ৰাখি আমি অঞ্চলটো যাতে পবিত্ৰ কৰি তুলিব পাৰোঁ গতিকে ই আমাৰ জীৱনলৈ আমোদ পৰিৱৰ্তন ইয়াতে সত্যযুগ নুমাই দিব বুলি কৈছে দ্বাদশ স্তম্ভবাদ দূৰ বহিল কাম বুদ্ধ লোভ মোহ ছয় জানিবা কেইখনে বহিলে সত্যৰ বুজয় সত্যযুগৰ বেলেগে নাহে তেতিয়া আমাৰ মনত আপুনি নিজকে সত্যযুগৰ এজন পাৰিষদ হিচাপে কৰি দিব পাৰে যদি আপোনাৰ মনৰ পৰা কাম লোভ মোহবিলাক আঁতৰাই দিব পাৰে এইটো কাপোৰৰ বলি আঁতৰাবলৈ যেনেকৈ চাবোন বা চাৰ্ট ব্যৱহাৰ কৰিব লাগে

অৰ্থাৎ আমাৰ জীৱন প্ৰায়ণৰ পিছত এই তিনিটা স্তৰ ভে কৰি চৈধ্য ব্ৰহ্মাণ্ডৰ বাহিৰত নিৰ্মাণ কৰা আমি যাব লাগে ঈশ্বৰৰ কথা শুনা জীৱ কিমান নিৰ্মল হৈ যাব আমি যদি প্ৰত্যেক আঞ্চলিক ভাগৱত চক্ৰত যদি আৰু আমাৰ ব্যক্তিগতভাৱে বা আমাৰ সামাজিকভাৱে অনুষ্ঠানবিলাকত যদি আমি জীৱন অৱস্থাত জীয়াই থকা অৱস্থাত যদি প্ৰথম স্মন্ধৰ পৰা দায়ু স্মন্ধা শ্ৰৱণ কৰাৰ কীৰ্তন কৰাৰ অধ্যয়ন কৰাৰ যদি সৌভাগ্য ল'ব পাৰোঁ আমাৰ জীৱন ইমান নিৰ্মল হৈ যাব এই ৰকেটৰ দৰে তিনিটা লেয়াৰ ভেদ কৰি চৈধ্য ৰঙৰ বাহিৰলৈ আৰু ভাগৱত নপুনা জীৱ যিমান ধনৱন্ত বিদ্যাৱ শ্ৰীমন্ত নহওক সি এই তিনিটা লেয়াৰৰ ভিতৰতে ঘূৰি ফুৰিব লাগিব দেই মনলৈকে পোন্সী জনম পোন্ধ আপুনি যিমান দামী কাপোৰে কিনি পেলাই পৰিধান নকৰে তাত মণিপুৰ কৰি ফুৰিব দামী কাপোৰ কিনিছোঁ বুলি পেলাই আপুনি মণি পৰিব বুলি পেলাই মানে আপুনি যদি চামুং চাৰ ব্যৱহাৰ নকৰে মলি কাপোৰ মানে দামী কাপোৰৰ পৰা নিজেই মলি আঁতৰ নহয় এইটো যেনেকৈ বাস্তৱ সত্য মই ধনমন্ত্ৰ মই শ্ৰীমন্ত মই জ্ঞানমন্ত্ৰ বুলি মই যদি ভাগৱত শুনিবলৈ নাহোঁ ভাগৱত যদি নপঢ়োঁ এতিয়া মোৰ জীৱও সংস্কাৰ ইয়াতে গতিকে পৰীক্ষিতৰ দৰে ভাৰতৰ শ্ৰেষ্ঠ বৈষ্ণৱ যায়ো অভিভক্ত হৈ গ'লে কিয় ভগৱানৰ প্ৰদত্ত প্ৰতিভাটো সৎ প্ৰয়োগ নজনাৰ কাৰণে সৎ প্ৰয়োগ কৰিব নজনাৰ কাৰণে মই কোন এতিয়া আপোনালোকেহে জানিব আপোনালোকক ভগৱানে কি প্ৰতিভা দি পঠিয়াইছে প্ৰত্যেককে কিন্তু প্ৰতিভা এটা দিছে ভগৱানে গতিকে আপোনাৰ প্ৰতিভাটো দিয়াৰ বিনিময়ত ভগৱানে এটা কথা ভাবিছে মানে ভাৱনা কৰিছে যে তোমাক মই যিটো প্ৰতিভা দিছো

তুমি দেখা জগতখন নিচা ক্ষমে ব্ৰহ্ম কি জীৱ ব্ৰহ্ম জীৱই আপুনি জীয়াই থকা কালত এইবোৰ মোৰ এটা আত্মা পৰিয়াল সমাজ অনুষ্ঠান প্ৰতিষ্ঠান দল সংগঠন সমাজৰ কিবা এটা উপকাৰ কামত আপুনি আত্মনিয়োগ কৰা তেতিয়া ভগৱানে কৈছে তুমি মোৰ কামতে আত্মনিয়োগ কৰিছা গতিকে তুমি যেতিয়া মোৰ প্ৰতিভাটো মোৰ কামত দিছা মোৰ পৰা তুমি পাই থাকিবা এয়া হৈছে বেদৰ মন্ত্ৰ মনত ৰাখিব কথাটো

আত্মা সৰ্বত্ৰে সম গতিকে আপোনাৰ আত্মাই বয়োজ্যেষ্ঠ জ্ঞান জ্যেষ্ঠ ভকত বৈষ্ণৱৰ প্ৰতি শ্ৰদ্ধা আছে নে নাই নামৰ প্ৰতি আপোনাৰ আস্থা আছে নে নাই আপুনি যদি আপোনাৰ সেইটো বস্তু আছে আপুনি বৈষ্ণৱ বৈষ্ণৱৰ বৈশিষ্ট্য কি সমাজত বহাৰ পিছত ভাগৱত আলোচনা চক্ৰই হওক নাম প্ৰসংগই হওক পাত প্ৰসংগই হওক মানে ধৰ্মালোচনী সভাই হওক বহাৰ পিছত গ্ৰাম্য কথা নাপাতি ইন্দ্ৰীয় সম্পূৰ্ণৰ কথা নাপাতে বৈষ্ণৱ গুণ সম্পূৰ্ণ কৃষ্ণ কথা শুনিবলৈ কৰিব বৈষ্ণৱৰ স্বভাৱ আৰু তৃতীয় স্বভাৱশুতি নকৰিব প্ৰাণী হিংসা মনে একোজন সদায়ে চিন্তিব মাত্ৰ কৃষ্ণৰ চৰণ বৈষ্ণৱ প্ৰাণী হিংসা নকৰে সেইকাৰণে বৈষ্ণৱে নাম যোগ কৰি ব্ৰহ্মক চিন্তা কৰিব পাৰে নামকে সদায় কৰিব খুজিব বৈষ্ণৱ বৈষ্ণৱ যাৰ এশ শতাংশ বৈষ্ণৱ গুণে আপোনাৰ মনত প্ৰভাৱ প্ৰভাৱ পেলাব আপুনি আৰু প্ৰাণী হিংসা বা হামী শিক্ষা কিন্তু যিদিনলৈকে আপুনি এশ শতাংশ বৈষ্ণৱ গুণ সম্পূৰ্ণ হব নোৱাৰিব সেই সম্পৰ্ক সেই দিনলৈকে আপুনি সামিষ খাই দিব পাৰে গতিকে সামিষ নিৰামিষৰ যিটো প্ৰাধান্য সেইটো আমাৰ অধ্যয়ক উপলব্ধি নকৰাৰ কাৰণেই আমাৰ এটা চাফা বিষতে কি আছে ল'ৰা ছোৱালীকেইটাক এতিয়া মাছ মাংস দিন নুফালে তেনেকৈ ল'ৰা ছোৱালীবিলাক তেনেকৈ কথা শুনাত তুলিব পাৰি যায় তেনেকৈ নিৰোগী হৈ থাকিব এনেকুৱা এটা পৰম্পৰা ধাৰণাই আমাৰ প্ৰত্যেকৰ মনত প্ৰভাৱ বিস্তাৰ কৰি আছে এইটো এই শিপাডাল উভালিবলৈ আৰু বহুত ভাগৰ শুনিব লাগিব শুনিব লাগে নহ'লে সহজে ই উভালে গতিকে আমাৰ বিজ্ঞানী কৈছে যে তুমি মাছ মাংস খাই যিটো আপুনি মাছ মাংস খাই যিটো প্ৰটিন শৰীৰত পাব তাতকৈ ঘৰত বনোৱা ঘিউ আৰু শাক পাচলি আপোনালোকেতো এটা এসপ্তাহ যদি পুৱা দুপৰীয়া গধূলি পুৱা দুপৰীয়া গধূলি মাছ মাংস দি মাছ মাংস দি নিজেও খাই থাকো ল'ৰা ছোৱালীকো খাই থাকিব এসপ্তাহৰ পিছত আপুনি শৰীৰৰ খবৰ ল'ব গম পাব যে

আৰু হামি পোৱা বাসিং যদি হয় অভিভক্ত যেতিয়া প্ৰথম স্কন্ধ আৰু দ্বাদশ স্কুললৈকে বাৰ স্পন্ধ ভাগৱত যেতিয়া শুনিলে উপৰমুখী দি তেতিয়া বাৰ স্কন্ধ ভাগৱত শুনাৰ লগে লগে তেওঁ

আজি আমাৰ বহু সময় মাজৰ চাকৰিত কোনোবা প্ৰাথমিক বৃহস্পতি ঘৰত আজিৰ তাৰিখত উৰুগী নাই বুলি মই ভবা নাই কিন্তু কিবা কাৰণত কিবা অভাৱত আজিৰ তাৰিখতো যদি কাৰোবাৰ ঘৰত উৰুগীটো হোৱা নাই তেতিয়াহ'লে আপুনি অনুভৱ কৰিব মই মানুহ জন্ম পোৱাৰ সাৰ